স্বাগতম জনাইছো আৰু এই মুহূৰ্তত দিবলৈছো এটা গুৰুত্বপূৰ্ণ খবৰ। কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ দেহত পোৱা গৈছে কভিড-19 পজিটিভ আৰু বৰ্তমান সুস্থ অৱস্থাত আছে বুলি জানিব পৰা গৈছে। এখন হাস্পতালত চিকিৎসাধীন হৈ আছে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকী। আৰু এতিয়া কৰোনাত আক্ৰান্ত হৈছে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান। ভূপালৰ চিৰাও মেডিকেল কলেজত কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে মুখ্যমন্ত্ৰীগৰাকীক। আৰু মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্য বৰ্তমান সুস্থ অৱস্থাত আছে বুলি জানিব পৰা গৈছে। দেখিবলৈ পোৱা গৈছে সমগ্ৰ বিশ্বজুৰি কভিড-19 পজিটিভৰ সংহাৰ দেখিবলৈ পোৱা গৈছে আৰু এইবাৰ মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীৰ দেহতো কভিড-19 পজিটিভ পোৱা গৈছে আৰু মুখ্যমন্ত্ৰীগৰাকী বৰ্তমান সুস্থ অৱস্থাত আছে বুলি জনাইছে। আৰু ভূপালৰ চিৰায়ু মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে কৰোনাত আক্ৰান্ত হোৱা মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানক। আৰু ভাৰততো দ্ৰুতগতিত কভিড-19 আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে। এইবাৰ মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীৰ দেহতো কৰোনাৰ অৱস্থিতি ধৰা পৰিছে। ভূপালৰ চিৰায়ু মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে কৰোনাত আক্ৰান্ত হোৱা মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানক।